হয় নিশ্চয় ৰাজ্যত এতিয়া শাক পাচলিৰ আকাশলংগী মূল্য বৃদ্ধিৰ সময়তে আমি দেখুৱাব বিচাৰিছোঁ দৰঙৰ এটি শীতলীকৰণ ভঁৰাল যিটো শীতলীকৰণ ভঁৰাল প্ৰায় সাত কোটি টকাৰ ব্যয়ৰে নিৰ্মাণ কৰা হৈছিল কিন্তু এতিয়া পৰিত্যক্ত অৱস্থাত আছে খাৰুপেটীয়াৰ এইটো শীতলীকৰণ ভঁৰাল আৰু এই শীতলীকৰণ ভঁৰালটো আচলতে খাৰুপেটীয়াত স্থাপন কৰা হৈছে এটাই কাৰণ খাৰুপেটীয়াৰ যিসকল যিসমূহ পাচলি সেই পাচলিসমূহ যাতে ক'ল্ড ষ্টৰেড থ'ব পাৰে যাতে আচলতে পাচলিৰ অভাৱ নহয় যাৰ কাৰণে এই শীতলীকৰণ ভঁৰালটো স্থাপন কৰা হৈছিল আৰু এই চৰকাৰৰ দিনতেই স্থাপন কৰা এই শীতলীকৰণ ভঁড়ালটো এতিয়া পৰিত্যক্ত অৱস্থাত আছে আচলতে জয়ী খুই যাবলৈ আৰম্ভ কৰিছিলে যি যন্ত্ৰ পাতি নষ্ট হ'বৰ কাৰণে আৰম্ভ কৰিছিলে বৰ্ত কৰিছে এতিয়া বৰ্তমান কিন্তু ব্যৱহাৰ কৰা হোৱা নাই এই শীতলীকৰণ ভঁৰালটো আমি যথেষ্ট সচেতন লোক আছে মই কথাবোৰ চেষ্টা কৰিম তলাবন্ধ অৱস্থাত আছে প্ৰায় দুই বছৰ ধৰি এই শীতলীকৰণ ভঁৰালটো দুই বছৰ ধৰি এই ধৰণৰ শীতলীকৰণ ভঁৰাল এটা বন্ধ হৈ থকাৰ ফলত যি বিশেষকৈ শাক পাচলি সময় ইয়াতে জমা যদি কৰিলে হয় ভঁৰাল ৰাখিলে হয় তেতিয়াহ'লে কিন্তু পাচলিব মূল্য বৃদ্ধি নহ'লেহেঁতেন এতিয়া কিন্তু এই যি শীতলীকৰণ ভৰালি দুবছৰি বন্ধ হৈ থকাৰ কাৰণে এই এই সাধাৰণ ৰাইজে ভুগিব লগা হৈছে চাওক যি এই প্ৰায় ন কোটি টকা ব্যয়ৰে এই যি শীতলীকৰণ ভঁৰালটো ইয়াত খোৱাৰ গঢ়ি তোলা হৈছিল আচলতে অসমৰ ভিতৰতে এই যি শাক পাচলি বজাৰ খাৰুপেটীয়া বজাৰখন আমি অসমৰ এটা নাম থকা বা ইয়াত অত্যাধিক শাক পাচলি উৎপন্ন হয় তাৰপিছত এনেকুৱা ধৰণৰ অতি প্ৰায় কোটি টকা ব্যয় ন কোটি টকা ব্যয় সাপেক্ষে যি খাদ্য শীতলীকৰণ ভঁৰাল তেওঁলোকে নিৰ্মাণ কৰিলে তাৰপিছতো এইটো কাৰ্যক্ষাত কাৰ্যক্ষম কৰিব পৰা নাই আমি জানিব পৰা মতে কেৱল বিজুলীৰ অভাৱত বা তেওঁলোকৰ পাৱাৰৰ অভাৱৰ কাৰণে এইটো বন্ধ কৰি থকা বুলি কৈছে আচলতে ইমান কোটি টকা তেওঁলোকে অপাচয় গৈছে চৰকাৰীভাৱে আৰু যদি এই খাদ্য শীতলীকৰণ ভঁৰালটো যদি বৰ্তমান সময়ত সক্ষম হৈ থাকিলে হয় তেওঁলোকে যদি কাৰ্যক্ষম হৈ থাকিলে তেনেহ'লে হয়তো বৰ্তমান সময়ত যি আকাশলংগী শাক পাচলিৰ দাম এই শাক পাচলিৰ দাম কিন্তু যথেষ্ট কিছু পৰিমাণে হ'লেও হ্ৰাস হ'ল হয় আৰু গোটেই অসমৰ ভিতৰতে যি খাৰুবেটীয়াৰ এই অঞ্চলৰ এটা নাম আছে যে এই খাৰুবেটীয়াৰ অঞ্চলত শাক পাচলি তেওঁলোকে যথেষ্ট পৰিমাণে উৎপন্ন কৰে এই কৃষকে অত্যাধিক মাহত উৎপন্ন কৰে শাক পাচলিসমূহ কল চৰ যদি ৰাখি ৰখাৰ ব্যৱস্থা কৰা হ'লহেঁতেন তেনেহ'লে বৰ্তমান যি শাক পাচলিৰ যি মূল্য বৃদ্ধি হৈছে বা বিভিন্ন ধৰণৰ সামগ্ৰীসমূহৰ যি মূল্য বৃদ্ধি হৈছে মূল্যবৃদ্ধি হ্ৰাস হ'ল হয় কিন্তু চৰকাৰৰ এইবিলাক সঠৰকাৰী সিদ্ধান্তৰ বাবে যাৰ বাবে চৰকাৰখনক কোনো গুৰুত্ব নাথাকে তেওঁলোকৰ কাণ সাৰ নাই এনেকুৱা ধৰণৰ কোটি কোটি টকা তেওঁলোকে ৰাজভালৰ পৰা ব্যয় কৰিছে ৰাজভাৰলৰ পৰা ব্যয় কৰাৰ পিছতো তেওঁলোকে এই বস্তুটো কাৰ্যক্ষম কৰিব পৰা নাই কেৱল বিভাগসমূহৰ মাজত তেওঁলোকৰ বিভাগসমূহৰ মাজত তেওঁলোকৰ কোনো যোগাযোগ নাই কাৰণ এতিয়া বিজুলী বিভাগে যদি তেওঁলোকক বিজুলী যোগান ধৰিব পৰা নাই বা কৃষি বিভাগেও তেওঁলোকৰ লগত হয়তো কথা পতা নাই এনেকুৱা ধৰণৰ বিভাগসমূহৰ যি মিল নাই তেওঁলোকৰ মাজত যি তেওঁলোকৰ আন্তৰিকতাপূৰ্ণ কাম কৰা নাই খেম খেৱালি চলি আছে এই কথাটো কিন্তু প্ৰকট হৈছে আৰু বিভাগীয় মন্ত্ৰীয়ে আহি এই ক'ল্ড ষ্ট'ৰেজটো তেওঁলোকে অ'পেনিং কৰিছিল বা ইয়াত দৰঙৰ সাংসদ বিধায়কসকল ইয়াত উপস্থিত আছিল তাৰ পিছতো তেওঁলোকে কিন্তু 呃，哎、uh,。 উন্নয়ন যি উন্নয়নৰ তেওঁলোকৰ সেইদিনাখন তেওঁলোকৰ উন্নয়নৰ যি ঢোক ঢাল বজাইছিল ঢোল ঢাল বজাইছিল তাৰপিছত তেওঁলোকে কিন্তু এইটো কাৰ্যক্ষম কৰি ৰখাত কিন্তু কোনেও গুৰুত্ব প্ৰদান কৰা নাই যাৰ ফল ভুগিব লগা হৈছে সাধাৰণ ৰাইজে বিশেষকৈ আচলতে ঢাক ঢোল বজোৱা হৈছে উন্নয়নৰ নামত ঢাক ঢোলৰ এয়া এক জীয়া ছবি কাৰণ এই কল্ড ষ্টৰেজ যদি থাকিলেহেঁতেন তেতিয়া কিন্তু এই যি শাক পাচলি বা অন্যান্য যিসমূহ কল্ড ষ্ট'ৰেজ যি শীতলীকৰণ ভাৰতত থ'ব পৰা যিসমূহ পাচলি বা খাদ্য সামগ্ৰী সামগ্ৰীসমূহ এটা থ'লে এই মূল্য বৃদ্ধি নহ'লেহেঁতেন যিহেতু চৰকাৰৰ আচলতে ধন অপচয় কৰা হৈছে ইয়াতে যদি কল্ড ষ্ট'ৰেজটো যদি ঠিকে থাকিলেহেঁতেন তেতিয়াহ'লে যথেষ্ট লাভাম্বিত হ'ল সাধাৰণ ৰাইজ মই নিশ্চয়কৈ চাওক চৰকাৰখন সুপৰিকল্পনাৰ অভাৱ আৰু বিভাগসমূহৰ মাজত তেওঁলোকৰ সমন্বয়হীনতাৰ ক'ৰবাত অভাৱ হৈছে আৰু সেইকাৰণে এনেকুৱা ধৰণৰ প্ৰায় সাত আঠ কোটি টকাৰ ব্যয় কৰি যিটো ষ্ট'ৰেজ তেওঁলোকে নিৰ্মাণ কৰিলে এইটো কিন্তু ব্যৱহাৰৰ উপযোগী কৰিব পৰা নাই কিন্তু ইয়াৰ কনষ্ট্ৰাকশ্যন এশ শতাংশই সম্পূৰ্ণ হৈ গ'ল আৰু এইটো বিভাগীয় মন্ত্ৰীগৰাকীয়ে আজিৰ পৰা দুবছৰমানৰ পূৰ্বে মুকলি কৰিলে গতিকে আমি অসম চৰকাৰখনলৈ আমি এতিয়া আহ্বান জনাব খুজিছোঁ তেওঁলোকে হিতাধিকাৰীৰ সৃষ্টিৰ পৰিৱৰ্তে এনেকুৱা যি ধৰণৰ ভাল ভাল কামসমূহ তেওঁলোকেও কৰিছে কিন্তু তাক উপযোগী কৰি তুলিব পৰা নাই গতিকে সুপৰিকল্পনা কৰি যাতে আমাৰ যিসকল চহা কৃষকে তেওঁলোকৰ দেহৰ কাম মাটিত পেলায় তেওঁলোকে উৎপাদন কৰে আৰু সেই উৎপাদনৰ দ্বাৰা এক অৰ্থনৈতিক বুনিয়াদো গতি গঢ়ি উঠে গতিকে তেওঁলোকে আমাৰ কৃষকসকলকে উৎসাহজনক যাতে পৰিৱেশ ৰচনা কৰে তাৰ কাৰণে এই ষ্ট'ৰেজটো যদি ক'ল্ড ষ্ট'ৰেজটো যদি উপযোগী হয় তেতিয়াহ'লে এই অঞ্চলত আৰু যুৱ প্ৰজন্মই এই খেতি কাৰ্যত বা উৎ উৎপাদনমুখী কাৰ্যত তেওঁলোক জড়িত হ'বলৈ উৎসাহ পাব গতিকে অসম চৰকাৰলৈকে আমি আহ্বান জনাইছোঁ অনতিপলমে এইটো কাৰ্যক্ষম কৰিব লাগে আৰু এই অসমতে লগতে দৰং জিলাত যাতে কৃষি অৰ্থনীতিক বুনিয়াদ গঠন কৰিব পাৰে তাৰ কাৰণে আন্তঃগাঁথনিৰ ভিতৰত ইয়াক অন্যতম গতিকে এই আন্তঃগাঁথনি উন্নয়নৰ কাৰণে তেওঁলোকে চৰকাৰখনে মনোনিৱেশ কৰক আৰু হিতাধিকাৰীতে অকল তেওঁলোকে প্ৰত্যেকটো সময়ত চিন্তা নকৰি যাতে এনেকুৱা ধৰণৰ এক উৎপাদনমুখী পৰিৱেশ সৃষ্টি কৰিব পাৰে তাৰ কাৰণে চৰকাৰখনে যাতে আত্মনিয়োগ কৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ আন্তঃগাঁথনিৰ যি যিধৰণে আন্তঃগাঁথনি কৰিব লাগে সেইধৰণে আন্তঃগাঁথনি কৰা হ'ল কিন্তু ইয়াৰ কাৰ্যক্ষম কৰা কিন্তু নহ'ল যিয়ে যাৰ কাৰণে এতিয়া জীয়াটো ভুগিব লগা হৈছে সাধাৰণ ৰাইজে মূল্য বৃদ্ধিৰ জুৰুলা হৈছে সাধাৰণ ৰাইজ আৰু ইতিমধ্যে কৈছোঁৱেই যে দুবছৰ পূৰ্বে এই ক ক'ল্ড ষ্টৰেজ বা এই শীতলীকৰণ ভঁৰালটো ইয়াতে স্থাপন কৰা হৈছিল শুভ উদ্বোধন কৰা হৈছিল কিন্তু এই শীতলীকৰণ ভঁৰালটো কিন্তু আজিলৈকে ব্যৱহাৰ কৰা নহ'ল এটাই ইতিমধ্যে উল্লেখ কৰিছোঁ যে কেইবাটাও সমস্যা যি সমস্যাৰ কাৰণে এই শীতলীকৰণ ভঁৰালটো বৰ্তমানো কিন্তু ব্যৱহাৰ কৰা নহ'ল